অকনিহত আজি মই তোমালোকৰ মাজলৈ লৈ অহা কবিতাটো হৈছে কবি নবকান্ত বৰুৱাদেৱৰ এটি সুন্দৰ ব্যংগাত্মক কবিতা লঘন। এই লঘন কবিতাটো তোমালোকে নিশ্চয় আগতে শুনিছা। কবি নবকান্ত বৰুৱাদেৱৰ অন্য এটা নাম তোমালোকে নিশ্চয় জানা, নামটো কি? এখুদ ককাইদেউ। নবকান্ত বৰুৱাদেৱ একেৰাহে কবি, সাহিত্যিক, ঔপন্যাসিক আছিল। তেওঁ 1974 চনত প্ৰকাশন পৰিষদ বঁটা লাভ কৰিছিল। 1975 চনত ককাদেউতাৰ হাৰ উপন্যাসখনৰ বাবে তেওঁ সাহিত্য একাডেমী বঁটা লাভ কৰিছিল। তদুপৰি পদ্মভূষণ, কবিৰ সন্মান, অসম উপত্যকা সাহিত্য বঁটা এইবিলাকো তেওঁ লাভ কৰিছিলে। 1990 চনত অসম সাহিত্য সভাৰ সভাপতিৰ আসনো তেওঁ শোৱনি কৰিছিলে। কিন্তু দুখৰ বিষয়, 2002 চনৰ 14 জুলাইত আমাৰ মাজৰ পৰা এজন মনীষী একেবাৰে আঁতৰি গুচি গ'ল। বাৰু যি কি নহওক, এতিয়া লঘন কবিতাটো তোমালোকে শুনাচোন। একো কেনে খাওঁ আজি, একেবাৰে ভোক নাই, আছে যদি আধাহেৰ চিৰা দিবা ভাল চাই, দৈ মোক নেলাগে গাখীৰৰ সৰ পালে, খেজুৰীৰ গুৰ নেকি লৈ আহে ইফালে, নাই যদি মালভোগ জাহাজি কলকে আন, আৰু একো নেলাগে এ হব জলপান, আজি যদি অহা নাই ভীম সিং পালোৱান, তাৰ বাবে ভাজি থোৱা দুটামান আলু আন, পাপৰ আছিল বোলে আঙঠাত শেকচোন, আচাৰ ওলাব পাৰে বিচাৰিলে চুককণ, ৰৌ মাছ ভজা আছে তাৰো দুচকল দে, এ হব লঘনত আৰু একো নালাগে।